অসমৰ বাবে সুখবৰ, ডিজিটেল বিত্তীয় সেৱাত প্ৰথম স্থানত অসম। প্ৰধানমন্ত্ৰীৰ সপোন আছিল ডিজিটেল ইণ্ডিয়াৰ। প্ৰধানমন্ত্ৰীৰ সপোন সাৰ্থকৰ বাবে এক পঞ্চায়ত এক বিচি অভিযানৰ অন্তৰ্গত ডিজিপে যোজনা হৈছে ৰাষ্ট্ৰীয় গ্ৰামীণ আজীৱিকা পৰিযোজনাৰ অধীনৰ এক অভিলাষী আঁচনি, যাৰ জৰিয়তে প্ৰত্যেক গাঁও পঞ্চায়তত কমেও এগৰাকী আত্মসহায়ক গোটৰ প্ৰশিক্ষিত মহিলাক বিচি সখী বা ডিজিপে সখীৰ দায়িত্ব দিয়া হয়। আৰু তেওঁ গ্ৰাম্যাঞ্চলত ঘৰে ঘৰে ডিজিটেল বিত্তীয় তথা বেংকিং সেৱা উপলব্ধ কৰোৱাৰ লগতে বিভাগৰ অন্তৰ্গত মহিলা আত্মসহায়ক গোটৰ সদস্যসকলৰ আত্মনিৰ্ভৰশীল হোৱাৰ পথ প্ৰশস্ত কৰি দিয়ে। 149.94 লাখ টকাৰ লেনদেনেৰে শীৰ্ষত অসম। আমাৰ যি ডিজিটেল ইণ্ডিয়াৰ কথা যে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কৈছিলে, আৰু সেই ডিজিটেল ইণ্ডিয়াৰ আধাৰতে ডিজিটেলি ধনৰ লেনদেন কৰাৰ কথা কৈছিলে, আৰু সেইটোৰ আধাৰত ৰাষ্ট্ৰীয় জীৱিকা মিছনৰ যিসমূহ সখীসমূহক নিৰ্দেশ প্ৰদান কৰা হৈছিলে যে তেওঁলোকে ডিজিপে কৰিব লাগে, অৰ্থাৎ ডিজিটেলি ধনৰ লেনদেন কৰিব লাগে। আৰু এই ডিজিটেলি ধনৰ লেনদেন কৰাৰ ফলস্বৰূপে সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰত আমাৰ অসমে আমাৰ প্ৰথম স্থানত অধিষ্ঠিত হ'বলৈ সক্ষম হৈছে। গতিকে আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যি মনৰ আশা যে অসম একৰ পৰা পঞ্চম স্থানত অধিষ্ঠিত কৰিব লাগে, গতিকে আমি জীৱিকা সখীসকলৰ বাবে বা আমাৰ ৰাজ্যিক জীৱিকা মিছনৰ বাবে তেওঁলোকৰ বিষয়া কৰ্মচাৰীসকলৰ সক্ৰিয় সহযোগিতাৰ বাবে আমি অসম ডিজিটেলি পে কৰা ধনৰ লেনদেন কৰাৰ ক্ষেত্ৰত আমি অসম প্ৰথম স্থানত অধিষ্ঠিত হৈছোঁ। আনহাতে দ্বিতীয় স্থানত আছে গুজৰাট, তৃতীয় স্থানত আছে ৰাজস্থান, চতুৰ্থ স্থানত আছে মহাৰাষ্ট্ৰ আৰু পঞ্চম স্থানত আছে পশ্চিমবংগ। গতিকে মই সকলো এই আমাৰ বিষয়া কৰ্মচাৰীসকলক মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আনহাতে দেশৰ শীৰ্ষ 5 গৰাকী বিচি সখীৰ ভিতৰত 3 গৰাকী অসমীয়াই স্থান লাভ কৰি অসমৰ মান বৃদ্ধি কৰিছে। আমাৰ NRLMৰ হেৰিত গোটসমূহ আছে, গোটসমূহক লৈ ধৰি লওক আপোনাৰ 130 হৈ আছে SSG। তেওঁলোকৰ সন্দৰ্ভতে আমি ধৰি লওক বেংক চকী বুলি পালোঁ। এই বেংক চকীৰ আণ্ডাৰত আমাৰ যিমানখিনি SSG আছে তেওঁলোকে 2 লাখ 3 লাখ টকা পাই আছে। এতিয়া তেওঁলোকক এতিয়া ধৰি লওক বেংকত যাব নিদিয়াকৈ ধৰি লওক এই গাঁৱতে ধৰি লওক গাঙলীয়া মানুহক সুবিধাটো কৰি দিবলৈ কাৰণে আমাক বিচি চকী কৰি দিলে। সেই বিচি চকীৰ আণ্ডাৰত আমাক SSG ভেলাকে ইয়াৰ পৰা টকা ট্ৰেঞ্জেকশ্যন কৰিবৰ কাৰণে আমাক দিছে এইটো কাম। এই সফলতাৰ বাবে ডিজিপি সখীৰ দায়িত্বত থকা মহিলাসকলক আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জনাইছে মন্ত্ৰী ৰঞ্জিত দাসে। অভিনন্দন জনাইছোঁ যে ডিজিপিৰ ক্ষেত্ৰত 5 গৰাকী সখী নিৰ্বাচিত কৰিছিলে ভাৰতবৰ্ষৰ ভিতৰত, আৰু সেই 5 গৰাকীৰ ভিতৰত আমাৰ 3 গৰাকী অসমৰ তেনেকুৱা সখীয়ে তেনেকুৱাকৈ ডিজিটেলি ধনৰ লেনদেন কৰি পেলাই ভাৰতবৰ্ষৰ ভিতৰত নাম ৰাখিবলৈ সক্ষম হৈছে। আৰু সেইকেইগৰাকী হৈছে শোণিতপুৰ জিলাৰ ধনেশ্বৰী বৰুৱাই ভাৰতবৰ্ষৰ ভিতৰত দ্বিতীয় স্থান পাইছে, আৰু নৰ্থছালমাৰা জিলাৰ আমাৰ নুৰজাহান আক্তাৰ ভানু তেখেতে দ্বিতীয় স্থান পাইছে। আৰু ঠিক তেনেকুৱাকৈ আমাৰ কাছাৰ জিলাৰ ৰঞ্জিতা শৰ্মাই চতুৰ্থ স্থান পায়। আমাৰ 5 গৰাকী ভাৰতৰ ডিজিপিৰ সখীৰ ভিতৰত 3 গৰাকীয়ে অসমৰ হোৱাৰ কাৰণে মই আন্তৰিক অভিনন্দন জনাইছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।